মাথো প্ৰেমত পৰি চাব। এবাৰ প্ৰেমত পৰিবলৈ মন নাযায়নে আপোনাৰ? মন নাযায়নে আকাশখন হেঁপাহ পলুৱাই চুই চাবলৈ? নীলাবোৰৰ মাজত নিজকে হেৰুৱাই পেলাবলৈ? নাযায়নে মন জোনটোক নিজৰ কৰি ল'বলৈ? কিমানৰ ব্যস্ততাই কোঙা কৰাই পাৰ্থিৱ পৃথিৱীৰ ভাগৰুৱা পথিক হ'ব আপুনি। কিমানৰ জীৱনৰ জটিল অংকৰ সমাধান বিচাৰি ঘূৰমুটিয়াই ফুৰিব আপুনি। কেতিয়াবা নিজক বিচাৰি চাইছেনে এবাৰ ক'ত আছে আপুনি? কবিতাৰ মাজত এৰি দি পাইছেনে নিজক? পাইছেনে কেতিয়াবা সংগীতৰ মায়াময় মোহনাত বিলীন হৈ? হয়তো পোৱা নাই বহুদিন, কাৰণ এতিয়া আপুনি ব্যস্ত নগৰীৰ অতি ব্যস্ত নাগৰিক। প্ৰেম ভাল পোৱা আপোনাৰ বাবে এলজেব্ৰাৰ সূত্ৰ। আপুনি গান ভাল পাব নাজানে, আপুনি নীলা ভাল পাব নাজানে, আপুনি আপোনাক ভাল পাব নাজানে। কেতিয়াবা ভাল পোৱাবোৰক সময় দিবচোন, সময় আপোনাক বহু দিব। জীৱন জীয়াব পৰাকৈ সঞ্জীৱনী পাব মৰমত। আপুনি মাথো এবাৰ প্ৰেমত পৰি চাব, পৃথিৱীখন বৰ ধুনীয়া দেখিব, সুখবোৰ আপোনাৰ হ'ব।